নমস্কাৰ, মই অংকুৰ। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু কেইটামান মুহূৰ্ত তাৰ পাছতেই অযোধ্যাত ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব। আৰু ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰাক লৈ উৎসাহ দেখিবলৈ পোৱা গৈছে। দেশজুৰি এতিয়া ব্যাপক প্ৰস্তুতি চলিছে প্ৰাণ প্ৰতিষ্ঠা দিৱস উদযাপনৰ বাবে। এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ গণেশগুৰিত থকা হনুমান মন্দিৰ প্ৰাংগণত। হনুমান মন্দিৰ প্ৰাংগণতো আয়োজন চলিছে, যিহেতু কাইলৈ দিনটোত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব। সেই প্ৰাণ প্ৰতিষ্ঠাৰ কাৰণে কেইবাটাও কাৰ্যসূচী তেওঁলোকে হাতত লৈছে। তেওঁলোকৰ সৈতে কিছু কথা পাতিম এই সন্দৰ্ভত আৰু সমগ্ৰ পৰিৱেশ এই মুহূৰ্তত দেখুৱাৰ আপোনালোকক চেষ্টা কৰিম। এইদৰে গণেশগুৰিৰ হনুমান মন্দিৰ প্ৰাংগণত দেখিবলৈ পোৱা গৈছে ব্যাপক প্ৰস্তুতি চলিছে, যিহেতু কাইলৈ প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব। প্ৰাণ প্ৰতিষ্ঠা দিৱস উদযাপনৰ বাবে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে দেশৰ ভিন্ন প্ৰান্তৰ লগতে মহানগৰীৰ হনুমান মন্দিৰ প্ৰাংগণতো, গণেশগুৰিত থকা নৱনিৰ্মিত হনুমান মন্দিৰ প্ৰাংগণত এতিয়া দেখিবলৈ পোৱা গৈছে ব্যাপক প্ৰস্তুতি চলিছে। এইদৰে কাইলৈ দিনটোত এক কাৰ্যসূচী তেওঁলোকে হাতত লৈছে, প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱ তেওঁলোকে আয়োজন কৰিছে। অহাকালি আমি 10টা পোৱা হৱন কীৰ্তন ৰাখিছোঁ, হৱন কৰিম। আৰু 11টা পোৱা অযোধ্যাৰ পৰা ডাইৰেক্ট টেলিকাষ্ট আছে। আৰু 1টাৰ পৰা 2টা বজালৈকে আমাৰ ঢোল আৰু ওজাপাল ওজাপালি। তাৰপিছত 3টাৰ পৰা 5টা আপোনাৰ ভজন সন্ধ্যা আছে। আৰু 5টাৰ পৰা 6টা আপোনাৰ দ্বীপ পৰিচালন কৰিম। আৰু 6টাৰ পৰা 10টালৈকে আপোনাৰ প্ৰধান থাকে। উত্তৰ প্ৰদেশৰ পৰা টীম এটা আহি আছে, তেওঁলোকে আপোনাৰ নৃত্য নাটিকা আৰু ভজন কৰিব। তাৰ 10টাৰ পৰা 12টা আমাৰ প্ৰগ্ৰাম ৰাখিছোঁ আমি নাম কীৰ্তন আৰু ফটোকাটো, আৰু তাৰ মাজতে আমাৰ ফটোকাট প্ৰগ্ৰাম হ'ব আৰু প্ৰসাদ থাকিব ৰাতিপুৱাৰ পৰা। ভক্ত কেনেকুৱা আগমনৰ আশা কৰিছে? ভক্ত আমি ভাবিছোঁ, মানে আমি আশা এনেকুৱা কৰিছোঁ যেন পুৰা ফিল্ডটো ফুল হৈ কিনে বাহিৰলৈকে ভিৰ লাগে। আৰু যোনটো আমি চাকিৰ প্ৰগ্ৰাম ৰাখিছোঁ, চবে আহি কিনে চাকি ইয়াতে জ্বলাব পাৰিব। আমি চাকি ইয়াতে আমাৰো ৰাখিম, তেওঁলোকে যদি আনি কিনে নিজেও ইয়াতে চাকি হেৰি কৰে কৰিব। প্লাছ আৰু এটা আমাৰ ডাঙৰ চাকি এটা বনাইছোঁ, সেইটো 4 ফুটৰ। সেইটো চাকিটো খালি আমি এইদৰে হনুমান মন্দিৰ প্ৰাংগণত ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে, যিহেতু কাইলৈ অযোধ্যাত ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব। দেশৰ ভিন্ন প্ৰান্তৰ লগতে গণেশগুৰিত থকা নৱনিৰ্মিত হনুমান মন্দিৰ প্ৰাংগণতো এইদৰে প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। তেওঁলোকে বিভিন্ন কাৰ্যসূচী হাতত লৈছে। 10 বজাত যজ্ঞ আছে, আৰু ঠিক তেনেকৈ 11 বজাৰ পৰা 1 বজালৈ যি অযোধ্যাৰ পৰা আয়োজন কৰা যি প্ৰাণ প্ৰতিষ্ঠাৰ, সেই প্ৰাণ প্ৰতিষ্ঠাৰ পোনপটীয়া সম্প্ৰচাৰ তেওঁলোকে ইয়াৰ পৰা দেখুৱাব। লগতে দুপৰীয়া 3 বজাৰ পৰা 5 বজালৈ ভজন কীৰ্তন আৰু শ্ৰী মাৰুতি মণ্ডল দিছপুৰৰ সংগীত চলচ্চিত্ৰ হনুমান চালিচা, আৰু ঠিক তেনেকৈ কেইবাটাও কাৰ্যসূচী লৈছে। আৰু সন্ধিয়া 5 বজাত তেওঁলোকে বন্তি প্ৰজ্বলন কৰিব। লগতে 6 বজাত উত্তৰ প্ৰদেশৰ পৰা অহা সাংস্কৃতিক দলে ইয়াতে সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰিব। ঠিক তেনেকৈ সন্ধিয়া 10 বজাত নাগাৰা নামৰ দল আহিব, নাগাৰা নাম পৰিৱেশন কৰিব। এইদৰে তেওঁলোকে কেইবাটাও কাৰ্যসূচী হাতত লোৱা দেখিবলৈ পোৱা গৈছে। এইদৰে তেওঁলোকে ব্যাপক প্ৰস্তুতি চলাইছে, যিহেতু কাইলৈ অযোধ্যাত ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব। গতিকে দেশৰ ভিন্ন প্ৰান্তৰ লগতে মহানগৰীৰ গণেশগুৰিৰ নৱনিৰ্মিত হনুমান মন্দিৰ প্ৰাংগণতো এইদৰে প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। মই অংকুৰে বিদায় লৈছোঁ। ধন্যবাদ।